সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত মই প্ৰাক প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত উপস্থিত আছোঁ আৰু জ্যোতিকুষ্টি জ্যোতি জ্যোতিকুছিৰস্থিত যি বাসগৃহ আছে সেই বাসগৃহত যিহেতু মেজি প্ৰজলন কৰা দেখিবলৈ পোৱা গৈছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী আৰু কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে যিবোৰ ৰীতি নিয়ম আচলতে প্ৰথমতে মাহ কৰাই বা যি সান্দহ চিৰা পিঠা আদি যি আদি আদি মেজিৰ আগত সন্মুখত যি সন্মুখত দাঙি ধৰাৰ পিছতে যিহেতু মেজি প্ৰজ্বলন কৰা হয় আৰু সেই উদ্দেশ্যে যিবোৰ ৰীতি নীতি বা অসমীয়া পৰম্পৰা আহে অসন্য় ৰাখি সেই সেই নিয়মসমূহ পালন কৰি ইতিমধ্যে মেজি প্ৰজলন কৰিব আৰু পুৱাতে ইয়াত যথেষ্ট লোকৰ ইয়াত ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক ওলগ ল'ব বাবে ওলগ জনাবৰ বাবে অহা দেখিবলৈ পোৱা গৈছে আৰু কিছুমান পিছতে যিহেতু মেজি মেজি প্ৰজ্বলন কৰিব আৰু তাৰ বাবে সকলো সাজু হৈছে আৰু ইয়াৰ পিছতে যিহেতু তেওঁ মেজি প্ৰজলন কৰাৰ পিছতে সকলোৰে লগত জলপান জলপান সেৱন কৰিব তাৰপিছতে জলপান খাব তাৰপিছতে যিহেতু তেওঁ যি চেন্নাইলৈ ৰাওনা হ'ব বুলি জানিব পৰা গৈছে দুপৰীয়া দুই বজাত তেওঁ চেন্নাইলৈ ৰাওনা হ'ব তাত বিভিন্ন চৰকাৰী কাৰ্যসূচী আছে তাৰ সেই কাৰ্যসূচীত ভাগ ল'ব আৰু ইয়াৰ পূৰ্বেও যদি চাব যায় মাঘ বিহুৰ দিনটোত প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এই যি জ্যোতি গোচীস্ত যি বাসগৃহ আছে এই বাসগৃহতেই মেজি প্ৰজ্বলন কৰে আৰু মেজি প্ৰজ্বলন কৰি যিহেতু সকলো ইয়াতে গোট খাই গোট খাই জলপান জলপান খাই আদি যি অসমীয়া ৰীতি নীতি বা পৰম্পৰা বিহুৰ পৰম্পৰা অক্ষুন্ন ৰখা দেখিবলৈ পোৱা গৈছে আৰু লগতে ইয়াৰ ইয়াৰ লগতে তেওঁ পূৰ্বতো দেখিবলৈ পোৱা গৈছিল যে ব'হাগ বিহুৰ সময়ত তেওঁ যি ডিব্ৰুগড় বাসগৃহ আছে বাসগৃহত তেওঁ মেজি তাতে তেওঁ যিহেতু বিভিন্নজনৰ লগত সাক্ষাৎ কৰা দেখিবলৈ পোৱা যায় আৰু এই সেই অনুসৰি দেখিছে এতিয়া ইহঁতৰ মেজি প্ৰজ্বলন কৰাৰ বাবে সকলো ধৰণৰ সাজু হৈছে আৰু জ্যোতিগ্ৰস্ত যি বাসগৃহ আছে বাসগৃহত ইতিমধ্যে সকলো সাজু সাজু হৈছে আৰু তেওঁ ইতিমধ্যে মেজিত জুই দিবৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী সাজু হোৱা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু অসুৱ মংগল সকলো দূৰ হওক সেই কামনাৰে বা অসমখনত শান্তি বিৰাজমান কৰক বা যি অনাগত দিনক যে সু সমৃদ্ধি সকলোৰে বাবে আহক তাৰ তাৰে উদ্দেশ্যেৰে তেওঁ এই মুহূৰ্তত অগ্নি দেৱতা দেৱতাৰ ওচৰত যিটো মে মেজি প্ৰজ্বলন কৰা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ লগতে তেওঁ ইয়াৰ লগত দেখিছে ইয়াৰ আমি দেখাই আছোঁ প্ৰাক্ত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে মেজি প্ৰজ্বলন কৰিছে আৰু ইয়াৰ জ্যোতিগিশৃষ্ট যি বাসগৃহ আছে বাসগৃহৰ পৰা আমি পোনে পোনে সেয়ে সেই দৃশ্য দৃশ্য দেখাবলৈ চেষ্টা দেখাবলৈ চেষ্টা কৰি আছোঁ যিহেতু পূৰ্বৰে পৰা এই যি মাঘ বিহুৰ দিনটো বিশেষকৈ মাঘ বিহুৰ দিনটো ইয়াতে মেজি প্ৰজ্বলন কৰা দেখিবলৈ পোৱা যায় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আৰু সেই অনুসৰি পূৰ্বৰ দৰে এইবাৰো যোৱাবাৰো একে দেখিবলৈ পোৱা গৈছিল আৰু ঠিক একেদৰে এইবাৰো এই যি জ্যোতিবিশ্ৰিষ্ট বাসগৃহ আছে বাসগৃহতে বাসগৃহত মেজি প্ৰজ্বলন কৰা এই মুহূৰ্তত দেখিবলৈ পোৱা গ'ল যাতে সকলো অখোৱা অমংগল দূৰ হয় বা অসমখনত শান্তি বিৰাজমান হয় আৰু যি অসমত শান্তি বিৰাজমান হৈছে সেই বিৰাজমান অব্যাহত থাকক তাৰে উদ্দেশ্যৰেই এই মেজি প্ৰচলন কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত দেখিছে মেজি অগ্নি দেৱতাৰ সন্মুখত তথা মেজি সন্মুখত এই মুহূৰ্তত মূৰ দুৱাইছে আশীষ গ্ৰহণ কৰিছে যাতে সকলো সু সমৃদ্ধি বাঢ়ক বা অনাগত দিনত যাতে যাতে অসমৰ শান্তি বিৰাজমান হওক তাৰে কামনা কৰিছে আৰু সকলো অখুৱা অমংগল যি আছে সেই তাতে দূৰ হওক এই জুইৰ তাপত বা জুই জুইৰ যি জুইত যাতে দূৰ হয় তাৰে উদ্দেশ্যৰে এয়া এয়া আশীষ লোৱা দেখিবলৈ দেখিবলৈ পোৱা গৈছে আৰু দেখিব পোৱা গৈছে যে তেওঁৰ লগতে যি আন আন বিজেপি কৰ্মী লগতে লগতে তেওঁৰ যিবোৰ সহকৰ্মী সেই সহকৰ্মীসকলেও এই যি মেজি প্ৰজ্বলন কাৰ্যসূচী এই কাৰ্যসূচীত ভাগ লোৱা দেখিবলৈ পোৱা গৈছে আৰু এই জ্যোতিগ্ৰসৃষ্ট যি যি বাসগৃহ আছে বাসগৃহৰ পৰা আমি পোনপটীয়াকৈ সেই দৃশ্য দেখাবলৈ চেষ্টা কৰি আছোঁ দেখিলে আপুনি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে সৰ্বানন্দ সোণোৱাল সোণোৱালে এই মুহূৰ্তৰ মেজি প্ৰজ্বলন কৰি অগ্নি দেৱতাৰ ওচৰত যিহেতু আশী যিহেতু এই মুহূৰ্তত মূৰ দুৱাৰ দেখিবলৈ পোৱা গৈছে আৰু যি ৰীতি নিয়ম সেই ৰীতি নিয়ম পূৰ্বৰ পৰা যিবোৰ ৰীতি নিয়ম সেই ৰীতি নিয়ম সুন্দৰকৈ পালন কৰি এই মেজি প্ৰজ্বলন কৰিছে আপোনালোকে প্ৰত্যক্ষ কৰিছে ইয়াৰ পূৰ্বে যিহেতু তেওঁ মেজি সন্মুখত তিল চাউল বা সান্দহ পিঠা যি জলপান আছে সেই জলপান জলপানৰ শৰাই এশ এভাগ আগবঢ়াৰ পিছতেই চাকি বন্তি জ্বলোৱাৰ পিছত এই মেজি প্ৰজলন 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 কৰা কৰা দেখা গৈছে আৰু আন আন বিজেপিৰ যিসকল কৰ্মীসকল আছে বিজেপিৰ কৰ্মীসকল ইয়াত অহা দেখিবলৈ পোৱা গৈছে আৰু আমি সম্ভৱতঃ হয় যে কিছুমান পিছতেই তেওঁ আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম লগতে লগতে তেওঁক বিহুৰ শুভেচ্ছাও জনাম আৰু দেখিছে আপুনি যি আচলতে পৰম্পৰা আছে মেজি সন্মুখত চাউল বা আন আন যিবোৰ যিবোৰ জলপানেই হওক বা সান্দহ পিঠা আদি যিবোৰ জীয়া হয় আখৈ বা কাষ দিয়া যি পৰম্পৰা বা হা বা আপোনাৰ তিল দিয়া যি পৰম্পৰা বা যি পৰম্পৰা আছে সেই পৰম্পৰা অক্ষুন্ন ৰাখি ৰাখি এই এই যি অক্ষুন্ন ৰখা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি জ্যোতিগিশ্ৰিষ্ট যি বাসগৃহ আছে বাসগৃহৰ পৰা পোনপে কৰি দেখাইছোঁ আৰু কেৱল এই প্ৰাক প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে নহয় যিহেতু মুখ্য বৰ্তমানৰ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী যিহেতু হিমন্ত বিশ্ব শৰ্মাৰ নিজ বাসগৃহত এনেদৰে মেজি পোৱাৰ ভাগতে মেজি প্ৰজ্বলন কৰা দেখিবলৈ পোৱা গৈছে আৰু আন আন মন্ত্ৰীসকলে নিজ সমষ্টিত বা নিজ বাসগৃহত মেজি প্ৰজ্বলন কৰা দেখিব পোৱা গৈছে আৰু এই মুহূৰ্তত দেখিছে আমি সৰ্বানন্দ সোণোৱালে মন্ত্ৰী মেজি প্ৰজ্বলন কৰিছে মেজি প্ৰজ্বলন কৰাৰ পিছতেই যাতে মেজিত মেজিত যিবোৰ যি আচলতে তামোল পাণ বা আন আন যিবোৰ সামগ্ৰী আচলতে শৰাই আগবঢ়াইছিলে সেই শৰাই শৰাই মেজি মেজিত মেজিত দিছে আৰু সম্পূৰ্ণ ৰীতি নিয়ম আনি আমি অসমৰ সকলোৱে খেতিয়কৰ সন্তান হিচাপে আৰু কৃষিজীৱী অসমীয়া ৰাইজ হিচাপে আমাৰ ভোগালী বিহু অতি মৰমৰ যেনেকৈ ৰঙালী বিহু বহাগ বিহু মৰমৰ কাতি বিহু মৰমৰ গতিকে এই ভোগালী বিহু খেতি চপোৱা পাছত অনুষ্ঠিত হয় গতিকে এই ভোগালী বিহুতে আমাৰ খেতিয়ক ৰাইজে আত্মীয় কুটুম্বৰ সৈতে ঘৰৰ একেবাৰে সকলো পৰিয়ালৰ সৈতে মিলা প্ৰীতিৰে এসাঁজ খায় আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনায় যাতে আগন্তুক বৰ্ষটো যেন আমাৰ খেতিয়ক ৰাইজৰ মংগল হয় সামগ্ৰিকভাৱে ৰাইজৰ সুখ শান্তি সম্ভৱ হৈ উঠে গতিকে অপায় অমংগল যাতে দূৰ হয় অগ্নি দেৱতাই সকলো অশুভ শক্তিক নিশেষ কৰি সকলোকে শুভ শক্তি প্ৰদান কৰি জীৱন যাত্ৰাত যেন সকলোকে সহায় কৰে গতিকে এই মাঘ বিহুৰ যিটো তাৎপৰ্য এই তাৎপৰ্যটো আমি সকলোৱে উপলব্ধি কৰোঁ গতিকে এই পৰম্পৰা এই কৃষ্টিক আমি জীয়াই ৰাখিব লাগিব হয়নে আৰু এই পৰম্পৰা এই কৃষ্টি জীয়াই থাকিলেই অসমীয়া জাতীয় জীৱনৰ অস্তিত্ব জাতীয় জীৱনৰ যিটো সাংস্কৃতিক সামাজিক আধ্যাত্মিক চেতনা সি বৰ্তি থাকিব বা জীয়াই থাকিব গতিকে মই আজি শুভখনত অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা প্ৰতিগৰাকী ব্যক্তিলৈ মোৰ আন্তৰিক শ্ৰদ্ধা সেৱা জনাইছোঁ আৰু সকলোকে শুভেচ্ছা জনাইছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যেন সকলোকে পৰ্বে মংগলে ৰাখক আৰু অসমখনো একবিংশ শতিকাত ডুপে দুপে যাতে আগুৱাই যোৱাত প্ৰভুৱে সকলোকে শক্তি ভক্তি দৃঢ়তা সংকল্প সাহস প্ৰদান কৰে হয় চেন্নাই নহয় মই কোচিনলৈ যাম আৰ্ণাকুলা আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ কাৰ্যসূচী আছে গতিকে আজি মই সাংবাদিক বন্ধুসকলকো ধন্যবাদ জনাইছোঁ কাৰণ আপোনালোকে আমাৰ প্ৰতিটো জাতীয় কৃষ্টি সংস্কৃতি যিমানবিলাক কাৰ্যসূচী আছে সেইবিলাক বহু কষ্ট কৰি আপোনালোকে অসমৰ ৰাইজৰ সন্মুখত প্ৰদৰ্শন কৰে গতিকে সাংবাদিক বন্ধুসকলো সুস্থ হৈ থাকক সবল হৈ থাকক আমি আগতে পথাৰত আছিলোঁ পথাৰত ভেলাঘৰত মানে প্ৰায় এই মাঘ বিহুৰ আপুনি ভাবক যে প্ৰায় এমাহমানৰ আগৰ পৰাই পথাৰত তেনেধৰণৰ ভেলাঘৰ নিৰ্মাণ কৰি তাতেই আলু কচু খায় আৰু ক'ৰবাত বিলৰ পৰা মাছ ধৰি আনি পেলাই পুৰি খায় আৰু মাক বহুত আপোনালোকে জানেই আনৰ বাৰীৰ পৰা বস্তু আছিল কিয় নাছিল সঁচা কথা এইবিলাকতো আমাৰ পৰম্পৰা হিচাপে আছিলে মানে কাৰোবাৰ ঘৰত ধৰি লওক খুব ভাল ফুলকবি আছে দিনতে আমি চাই আহিলোঁ নিশাৰ ভাগত মানুহ নথকাৰ সুযোগ লৈ দুই তিনিটা লৈ আহিলোঁ লৈ আহি পেলাই ৰাইজেও বেয়া নাপায় ৰাইজে জানে যে এইবিলাক আমাৰ কৰে আৰু হয়নে আৰু আমাৰে উৎপাদনৰ এটা অংশ নিছে তাকো খাবলৈহে নিছে গতিকে অসৎ প্ৰবৃত্তিলৈ কৰা নাই যি নহওক লাগে এইটো এটা পৰম্পৰা ইয়াৰ মাজেৰে মৰম আন্তৰিকতাও মানে বৃদ্ধি হয় গতিকে এনেধৰণে আমাৰ সমাজৰ যিখন অসমীয়া সমাজৰ পৰম্পৰাবিলাকে আজি সমাজখনক সাংস্কৃতিক দিশত চহকী কৰি তুলিছে আৰু আন্তৰিকতা গঢ় দিয়াত সহায় কৰিছে গতিকে মই আশা ৰাখিম কেৱল এনেকুৱা কামবিলাক যাতে হেৰি নহয় বেয়ালৈ ধাৱমান নহয় হয়নে কি কয় তাত এটা সীমিত এটা মৰ্যাদাসম্পন্ন এটা হেৰি থাকিব লাগে মানে সেইটো এটা কথা আকৌ মই এইটো এটা বেছিকৈ ক'লে মানুহে ভাবিব যোৱা হয়নে আনৰ বস্তু আনি নজনাকৈ মা আত্মহাত কৰাটোতো বেয়া কথা হয়নে উৰুকা যোৱাকালি বিভিন্নজন শুভাকাংক্ষী আহি পেলাই মাছ আৰু কিছুমানে দৈ হয়নে বিভিন্ন ঠাই দৈ আৰু বিশেষকৈ হৰভোগৰ পৰা আৰম্ভ কৰি ইয়াত বিভিন্ন ঠাইত কামৰূপ মানে বৰ অবিভক্ত কামৰূপ জিলা বৰপেটা নলবাৰী আৰু আমাৰ হেৰি বৰপেটা নলবাৰী আৰু কামৰূপ এই জিলাত মানে এটা ভাল ৰেপুটেশ্যন আছে ভাল দৈ পোৱা যায় নহয় গতিকে তেনেধৰণে বহু লোকে দৈ দি লৈছে চিৰাও দিছে আৰু তিলৰ লাড়ু নাৰিকলৰ লাড়ু তাৰপিছত ঘিলাপিঠা তিল পিঠা নাৰিকলৰ পিঠা এইবিলাকৰ যোগেদি কি হ'ল মানে এটা সদ্ভাৱনা এটা আন্তৰিকতা গতিকে মই সেইসকলক সকলোকে মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ